দেউকাবিহীন পখিময়। কবি মাৰ্জিয়া আহমেদ। আবৃত্তি আৰু অলংকৰণ ৰণৱৰঞ্জন শইকীয়া। দেউকাবিহীন পখিময়, মই দেউকাবিহীন পখী। অচিন পথৰ যাত্ৰী, দুপাখি মেলি উৰিবও নোৱাৰো, নাই মোৰ সহযাত্ৰী। কণ্ঠ বিৰিখত বাঁহ সাজিম, কণ্ঠডাল মোৰ বাবে সঠিক। উচিত অনুচিত বুজিম কেনেকৈ, মই যে দিশহাৰা পথিক। সপোন পূৰণৰ আগতেই জীৱনত কাল ধুমুহাই পোৱা নোপোৱাৰ সকলো আশা পলকতে নিয়ে কিয় উৰুৱাই। স্বাৰ্থপৰ পৃথিৱীত কোনো কাৰো নহয়, স্বাৰ্থপৰ পৃথিৱীত কোনো কাৰো নহয়। এয়াই সঁচা বচন, এয়াই সঁচা বচন। নিজৰ ভৰিত নিজেই থিয় হৈ গঢ়িব লাগিব নিজৰ জীৱন। নিজৰ ভৰিত নিজেই থিয় হৈ গঢ়িব লাগিব নিজৰ জীৱন। সময়ৰ গতিত সকলো চিনিলো, বুজিলো জীৱন কি। দেউকা ভঙা পক্ষীৰ দৰে নীৰৱে থাকিহে বুজিলো, নীৰৱে থাকিহে বুজিলো উৰিব নোৱাৰাৰ দুখ কি। অসফল জীৱনৰ কোনো মূল্য নাই, কোনো মূল্য নাই, মাথো বিষাদে ভৰা। পৰনিৰ্ভৰশীলতাই নোৱাৰে দিব আনন্দৰ ৰস কৰা। সুখৰ অমিয়াৰ সন্ধানত গৈ দুখৰ গড়লেই পাওঁ। দেউকাবিহীন পখী হৈ মই কেনেকৈ জীৱন কটাওঁ। দুখৰ ৰজনীৰ শেষ হ'ব কেতিয়া, কেতিয়া হ'ব সুখৰ পুৱা। অসফল জীৱনত সফলতাৰ বাতৰি লৈ কেতিয়ানো হ'ম ঘৰমুৱা। অসফল জীৱনত সফলতাৰ বাতৰি লৈ কেতিয়ানো হ'ম ঘৰমুৱা, কেতিয়ানো হ'ম ঘৰমুৱা।